মুকুতা মণিটি পাহিত জিলিকে ফটিক পানীত ধোয়া নিশার তরা এটি সরিয়েহে আছে সরগত টোপনি যোৱা নিজম আকাশৰ নিচুক কথাটি হিয়াত থৈছে সাঁচি কোন কাহানীৰ সপোন দেখিছে কোনে হাঁহিছিল নাচি ফুলনিত কোনে নিশা নাচিছিল ছিগি ৰৈ গ'ল মণি ৰঙিলীৰ ভাৱ হাঁহি নাচোনৰ ৰোল চিন এই কণি ৰাতিৰ ধেমালি জোনৰ নিফুট হাঁহিৰে থৈছে সানি পুৱাৰ হেঙুলি বেলিটিলৈ চাই এটুপি চকুৰ পানী নিয়ৰ কলিৰে শুভে ফুলজুপি চাইছো ভাৱতে ভাঁহি হাই কি বিষম পেলালে বায়ুৱে জোকাৰি ফুলৰ পাহি জোকাৰি ফুলৰ পাহি।